নমস্কাৰ। আজি দেৱৰ সবাতোকৈ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ মুকলি হৈ আহিছে এই মুহূৰ্তত, কিয়নো ৰাজ্যৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা গোটোৱা হৈছে এই গুৰুত্বপূৰ্ণ খবৰকেইটা, যিকেইটা খবৰ আপোনালোকে জনাটো অতি প্ৰয়োজনীয়। আৰু আজি প্ৰথম খবৰটো হৈছে এটা ভয়াৱহ খবৰ, কিয়নো কৰোণা ভাইৰাছৰ পিছত আন এটা বিপদজনক ভাইৰাছে আহি আছে আৰু বিশ্বে মানুহক সংক্ৰমণ কৰিব পাৰিব নাই। কিন্তু সমগ্ৰ বিশ্বতে কৰোণা ভাইৰাছে বিভিন্ন প্ৰকাৰৰ বিষয়ে চিন্তিত। ইফালে এতিয়া আকৌ আন এটা নতুন ভাইৰাছে নক কৰিছে, ইয়াক কোৱা হৈছে কৰোণাতকৈ বেছি বিপদজনক। কিয়নো ইয়াত কৈছে বিশেষ কথাটো হ'ল যে এই ভাইৰাছটোৰ বিষয়ে সতৰ্ক বাণী কৰিছে চীনৰ ৱুহানৰ পৰীক্ষাগাৰ বিজ্ঞানীসকলে আৰু দিছে। লগতে কৈছে যে নৱেম্বৰ 2019 ৱুহানৰ পৰা কৰোণাৰ প্ৰথমটো ঘটনা প্ৰতিবেদন হৈছিল আৰু লগতে নতুন ভাইৰাছটো দক্ষিণ আফ্ৰিকাত পোৱা গৈছে। আৰু এই ইয়াত কোৱা হৈছে যে ইয়াৰ দ্বাৰা সংক্ৰমিত হোৱা প্ৰতিজনৰ 3 লোকৰ ভিতৰত এজনৰ মৃত্যু হ'ব। ইমানেই এটা ভয়াৱহ ভাইৰাছ এই মুহূৰ্তত পুনৰ বাহিৰ হৈছে, যিটো ভাইৰাছ আপুনি ভাবিব নোৱাৰে, কিন্তু 300 গুণতকৈ অধিক শক্তিশালী, যি বৰ্তমান অমিক্ৰণৰ এই অমিক্ৰণতকৈ 300 গুণ শক্তিশালী এই ভাইৰাছ। আৰু এই ভাইৰাছে পুনৰ যদি কেনেবাকৈ ভাৰতত প্ৰৱেশ কৰে, সমগ্ৰ ভাৰতবৰ্ষৰ লগতে বিশ্ব তছনছ কৰি পেলাব। আজি পোৱাৰ পাছত বৃহৎ ডাঙৰ খবৰ আহি পৰিছে, কিয়নো আপুনি আজি বাহিৰত ওলাওঁতে সাৱধান। ইয়াত কৈছে যে 31 জানুৱাৰী আজি কৃষকে পালন কৰিব বিশ্বাসঘাতকতা দিৱস। কৃষক আন্দোলন সমাপ্ত হ'ল যদিও এতিয়াও সন্তুষ্ট হোৱা নাই কৃষক, আৰু সমগ্ৰ ভাৰতবৰ্ষতেই বিভিন্ন ঠাইত ইতিমধ্যে ভয়ংকৰ পৰিবাদী কাৰ্যসূচী ৰূপায়ণ বন্ধ ঘোষণা কৰিছে, 12 ঘণ্টীয়া বন্ধ। লগতে কৈছে যে 31 জানুৱাৰী দেশজুৰি কৃষকে পালন কৰিব বিশ্বাসঘাতকতা দিৱস, আৰু এই কৃষক আন্দোলন সমাপ্ত হ'ল যদিও এতিয়াও সন্তুষ্ট হোৱা নাই কৃষক, আৰু কেন্দ্ৰীয় চৰকাৰে কৃষকক দিয়া প্ৰতিশ্ৰুতি পালন নকৰাৰ অভিযোগ উত্থাপন কৰিছে এই মুহূৰ্তত। আৰু সংযুক্ত কিষাণ মৰ্চাই পালন কৰিব বিশ্বাসঘাতকতাৰ এই দিৱস আৰু সম্পূৰ্ণ বন্ধ ঘোষণা কৰিছে। দেশৰ 500তকৈও অধিক জিলাত পালন কৰা হ'ব এই কাৰ্যসূচী। লগতে কৈছে দেশৰ ঠায়ে ঠায়ে সাব্যস্ত কৰিব বৃহৎ ডাঙৰ প্ৰতিবাদী সাব্যস্ত কৰিব বুলি এই মুহূৰ্তত স্পষ্টভাৱে জনাইছে। আজি পৰাৰ পাছত আন এটাই খবৰ, কিয়নো অসম জ্বলিছে উচ্ছেদৰ যি কৰিবলৈ গৈছে তাক লৈ উত্তপ্ত হৈছে, ইমানেই বেয়া পৰিস্থিতি সৃষ্টি হৈছে। আৰক্ষীয়ে গুলীয়াগুলি আৰক্ষীৰ ভাৰপ্ৰাপ্ত বিষয়াসহ 5 অৱস্থা শেষ হৈ গৈছে। লগতে গৈছে কটকটে আৰু বৰ্তমান অসম আৰক্ষী আৰু বেদখলকাৰীৰ মাজত চলা গুলীয়াগুলি ঘটনাৰ স্বয়ং ক্ষতিগ্ৰস্ত থানাৰ ভাৰপ্ৰাপ্ত বিষয়া ৰাজু দুৱাৰা গুৰুতৰভাৱে আহত, তেওঁক বোকাজান চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। ইফালে সীমান্তৱৰ্তী অঞ্চলত চলা উচ্ছেদ অভিযানৰ সময়ত আৰক্ষীৰ উদ্দেশ্য কৰি গুলীচালনা কৰাৰ পিছতে নগা সীমান্তৰ ভিতৰলৈ সোমাই যোৱা একাংশ বেদখলকাৰীৰ ভিতৰত 3 লোক তৰা এক আবেদন ভিত্তিত 34 পৰিয়ালক ঘৰ উচ্ছেদ নকৰিবলৈ ন্যায়ালয়ে নিৰ্দেশ দিয়ে। আজি পোৱাৰ পাছতো আন এটাই ভয়াৱহ খবৰ এই মুহূৰ্তত, কিয়নো সমগ্ৰ দেশে জানে যে এখন ব্যস্ততা জেগা হৈছে অসমৰ চুবুৰীয়া ৰাজ্যৰ মেঘালয়, ৰাজধানী শ্বিলঙৰ পুলিচ বজাৰ। আৰু এই পুলিচ বজাৰত অশান্ত হৈছে, কিয়নো বৃহৎ ডাঙৰ বোমা বিস্ফোৰণৰ দৰে ঘটনা সংঘটিত হৈছে পুলিচ বজাৰত, কিয়নো যাত যি পুলিচ বজাৰত নন ষ্টপ হাজাৰ হাজাৰ মানুহ দেখিবলৈ পোৱা যায়। আৰু এই মুহূৰ্তত ভয়ংকৰ বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে, আৰু লগতে কৈছে যে ব্যস্ত পুলিচ বজাৰত এটা বোমা বিস্ফোৰণে মেঘালয় ৰাজধানী চহৰখন আতংকিত কৰি তুলিছে। আৰু সৌভাগ্যক্ৰমে কোনো লোক ইতিমধ্যলৈকে কিমান আহত হৈছে খবৰ আহি পৰা নাই সঠিকভাৱে। আয়ত কোৱা মতে শ্বিলঙৰ ব্যস্ত পুলিচ বজাৰ দিল্লী মিষ্টান ভাণ্ডাৰ ওচৰত সংঘটিত বিস্ফোৰণৰ ফলত দোকানৰ এখন দেৱাল খহি পৰে, আৰু যদিও কোনো লোক হতাহত হোৱা নাই, বিস্ফোৰণৰ পিছত এটা বোমা স্কোৱাডৰ বিস্ফোৰণস্থলীত উপস্থিত হয় আৰু বৰ্তমান অঞ্চলটোৰ তেওঁলোকে পৰিদৰ্শন কৰি আছে। কোনো লোক আহত হোৱা নাই, বিষয়টো তদন্তৰ অধীনত আছে। এই এক প্ৰকাৰ বিস্ফোৰণ আছিল বোমা স্কোৱাডে, এইটো কোনে কেনেধৰণে বিস্ফোৰণ নিৰ্ধাৰণ কৰিছে তাক লৈ এই মুহূৰ্তত চেষ্টা কৰি আছে। আৰু লগতে ইস্কাছি পাহাৰৰ আৰক্ষী অধীক্ষক চিল ষ্টেভৰ নট গেঙেৰে এইদৰে কৈছে। আজি পোৱাৰ পাছতো আন এটা খবৰ, কিয়নো লগতে মণিপুৰতো কংগ্ৰেছ আৰু বিজেপিৰ মাজত হ'ব তীব্ৰ প্ৰতিদ্বন্দ্বিতা। ইয়াত প্ৰথমতে কৈছে ইণ্ডিয়া টিভিৰ অপিনিয়ন পলত কংগ্ৰেছৰ বাবে আহিছে ভাল খবৰ, পাঞ্জাব উত্তৰাখণ্ড আৰু গোৱাত কংগ্ৰেছৰ সৰ্ববৃহৎ দল হিচাপে স্বীকৃতি দিছে। মণিপুৰতো কংগ্ৰেছ আৰু বিজেপিৰ মাজত তীব্ৰ প্ৰতিদ্বন্দ্বিতা হ'ব, ইণ্ডিয়া টিভিৰ অপিনিয়ন পল কংগ্ৰেছৰ বাবে এই মুহূৰ্তত বৃহৎ ডাঙৰ খবৰ, পাঞ্জাব উত্তৰাখণ্ড আৰু গোৱাত কংগ্ৰেছে সৰ্ববৃহৎ দল হিচাপে পৰিগণিত হয়, মণিপুৰতো কংগ্ৰেছে বিজেপিৰ মাজত তীব্ৰ প্ৰতিদ্বন্দ্বিতা কৰিব বুলি কৈছে। আজি পোৱাৰ পাছত আন এটাই খবৰ, কিয়নো চলন্ত বাহনত বিশেষভাৱে সক্ষম যুৱতীক ধৰ্ষণ, আৰক্ষী বিষয়াক দোষী সাব্যস্ত কৰে আদালতে।
আর এক নির্লজ্জ ঘটনা সংকান্তই সমগ্র দেশ জোকাৰিছে। চলন্ত বাহনত 2017 চনৰ পাছৰে পৰা বিশেষভাৱে অসম এগৰাকী যুৱতীক ধৰ্ষণ কৰাৰ ঘটনা সন্দৰ্ভত দোষী সাব্যস্ত কৰা হয় কৰ্ণাটকৰ এজন 58 বছৰীয়া আৰক্ষী জোৱানক। কৰ্ণাটক আৰক্ষী অতিৰিক্ত আৰক্ষী সহপৰিদৰ্শক এছ.আই. উমেশে 2017 চনত এগৰাকী বিশেষভাৱে সক্ষম মহিলাক সহায়কৰ হাত আগবঢ়োৱাৰ চলেৰে গাড়ীত উঠাই বলপূৰ্বকভাৱে ধৰ্ষণ কৰিছিল আৰু এটা মন্দিৰৰ পৰা নিজৰ ঘৰলৈ উভতি আহি থকাৰ সময়তে বিশেষভাৱে সক্ষম যুৱতীগৰাকীক এইদৰে ধৰ্ষণ কৰাৰ ঘটনা পোহৰলৈ অহাৰ পাছতে যথেষ্ট পৰিবাৰৰ সন্মুখীন হ'বলগীয়া হৈছিল কৰ্ণাটক আৰক্ষীয়ে। আজি আৰ্জ হোৱা শুনানিৰ সময়তে এখন আদালতে এইদৰে ৰায়দান দিয়ে। অৱশ্যে আদালতে বৰ্তমানলৈকে ঘটনা সন্দৰ্ভত কোনো ধৰণৰ শাস্তি ঘোষণা কৰা হোৱা নাই, কিন্তু 2 দিনৰ ভিতৰতে দোষী আৰক্ষী বিষয়াজনক আদালতে শাস্তি ঘোষণা কৰাৰ সম্ভাৱনা আছে বুলি এই মুহূৰ্তত ব্যক্ত কৰিছে। আজি পোৱাৰ পাছতো আৰু আজিৰ দিনৰ সবাতোতকৈ ডাঙৰ ভাল খবৰ এটা মুকলি হৈ আহিছে। সপ্তম দৰমহা আয়োগৰ অধীনত তাৰ লগতে সকলো চৰকাৰী কৰ্মচাৰীৰ বাবে আহিছে ভাল খবৰ। এইসকল চৰকাৰী কৰ্মচাৰী একাউণ্টত সোমাব অলপ চলপ নহয় 73,440 টকা পৰ্যন্ত। জানক কোনদিনা লাভ কৰিব আপুনি DA টকা। কিন্তু কৰ্মচাৰীৰ বাবে এই মাজত বাম্পাৰ ঘোষণা কেইটামান আহিছে। ইয়াত কৈছে যে চৰকাৰী কৰ্মচাৰীৰ বাবে ভাল খবৰ, 2022 পুনৰ বাঢ়িব কৰ্মচাৰীৰ দৰমহা। কেন্দ্ৰীয় চৰকাৰে শীঘ্ৰে কৰ্মচাৰীসকলৰ চেলাৰী বৃদ্ধি কৰিব আৰু লগতে DA বৃদ্ধি কথা এতিয়া ঘোষণা কৰিব, সেই এতিয়াও জানিব পৰা হোৱা নাই। 3% বাঢ়িব DA। মিডিয়া ৰিপৰ্ট অনুসৰি DA চলিত বৰ্ষত 3% বাঢ়িব আৰু বৰ্তমান কৰ্মচাৰীসকলে 31% DA লাভ কৰি আছে। এতিয়া পুনৰ 3% DA বৃদ্ধি হ'লে কৰ্মচাৰীসকলে লাভ কৰিব সৰ্বমুঠ 34% DA। লগতে কৈছে বিশেষজ্ঞই কৈছে যে মৰ্গীয়া বানচত 3% বাঢ়িব পাৰে আৰু ইয়াৰ ফলত 29% বৃদ্ধি পাব মৰ্গীয়া বানচ। কিমান লাভ কৰিব DA? আৰু ইয়াৰ জৰিয়তে যিসকল কৰ্মচাৰী বেচিক চেলাৰী 18,000 টকা তেওঁলোকৰ 73,440 টকা বাৰ্ষিক DA লাভ কৰিব। এটা বৃহৎ ডাঙৰ ভাল খবৰ, কিয়নো আপুনি বাম্পাৰ সুবিধা অফাৰ লাভ কৰিবলৈ গৈছে চৰকাৰী কৰ্মচাৰীসকলে।